তো নমস্কার বন্ধুসকল, আপোনালোকে যিটো ইমান দিন কমেণ্টত ডিমাণ্ড আছিলে, তো আপোনালোকক লোকেশ্যনটো দেখাই দিলোঁ নেক্সট ভিডিঅ'ত। তো খেলখন 100% হ'ব। তো লটাৰী খেলখনৰ কাৰণে একচুৱেলি আপোনালোকৰ ডেমো টেষ্টিং চলি আছে। তো ডেমো টেষ্টিঙৰ আপোনালোকক সৰু এটা ক্লিপ দেখাই দিছোঁ, তো আপোনালোকে চাই লওক। আৰু অলপ পিছত মানে তো এইটো ভিডিঅ'ত জাষ্ট ডেমো টেষ্টিং চলি আছে। তো আপোনালোকে ধৰি লওক অলপ পিছত মেক্সিমাম ধৰি লওক 2 ঘণ্টা, 1.5 ঘণ্টা, 2 ঘণ্টামান পিছত আপোনালোকে লাইভ চাব পাৰিব খেলখন। তো আহক, আমি ডেমো টেষ্টিংটো চলি আছে অলৰেডি তাত ষ্টেজত, তো আমি তাত অলপ উপভোগ কৰোঁ। তো আপোনালোকে চাইছে ষ্টেজত অলৰেডি পোষ্টাৰ টোষ্টাৰ লগোৱা হৈছে আৰু ষ্টেজত অলপ চেক কৰা হৈ আছে, যে তলতে বহুত হেৰি ব্যৱস্থা কৰা আছে, চকী টকী। তো ৰাইজসকল আহি বহিব আৰু তাতে খেল হ'ব। তো একচুৱেলি খেলৰ কাৰণে অলপ হেৰি হ'লেও ষ্টেজত এতিয়া লাইভ চলিব আৰু এইটো চেনেল ছাবস্ক্ৰাইব কৰি ৰাখিব, আমিও লাইভ দিয়াৰ ব্যৱস্থা কৰিম। তো আপোনালোকে যদি লটাৰী টিকেট কাটিছিলে, তো আপোনালোকে আমাৰ এইটো চেনেলতে ৰিজাল্টটো পাই যাব। তো আশা কৰোঁ আপোনালোকে